নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল জ্যোতিষনা আলাই ব্লগছৰ অন্য এটা ভিডিঅলৈ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সদায় ভালে কুশলে থকাটোৱে বিচাৰোঁ। আৰু ময়ো ভালেই আছোঁ, তাৰ বুলিনো আৰু কি ক'ম, চলি আছোঁ আৰু কিবাকে এনেকৈ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ অন্য এটা ভিডিঅ'। আজি মানে ভিডিঅ'ত অলপ কিবা উল্টা পুল্টা টাইপ হৈছে, মই একো মানে ধৰিব পৰা নাই কেনেকৈ মিলাম, কিন্তু ভিডিঅ'টো দিম বুলি ভাবিছোঁ, ইয়াতে দিম আৰু। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই এতিয়া মানে ক্লাছৰ পৰাই জাষ্ট আহি কিনে ঘৰ সোমাইছোঁ, বাবু শুই আছে। আজি মানে মোৰ ইমান বেয়া লাগিছিল যোৱা টাইমত, মই যাতে ইমান বেছি কান্দিছে, চিঞৰি চিঞৰি মানে বহুত বেয়া লাগিছিল, যাব ইচ্ছাই যোৱা নাছিল মোৰ। তাতো যাই কিনে অলপ একদম ক্লাছ কৰি দেউতাক ফোন কৰি সুধিলোঁ সেই আছে নেকি ভালকৈ। তাৰপিছত দেউতাক ক'লে টোপনি অহা বুলি। এতিয়া মই সেইকাৰণে আজি অলপ জলদি আহিলোঁ, সি টোপনি আহিয়ে আছে, উঠা নাই। ৰাতি তাৰ ভালকৈ টোপনি অহা নাছিল, মোৰো মানে তাৰ লগতে মোৰো টোপনি অহা নাছিল ৰাতি। আজি মানে ইমান মূৰ বিষাই আছে ৰাতিপুৱাৰ পৰা, মূৰটো টিং টিং কৰি আছে, এতিয়াও ভাল পোৱা নাই। সি অলপ ফুলে, সেইকাৰণে মই আহি মাত দিয়া নাই, তাক অলপ শুবই দিছোঁ। মই এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি লওঁ, কৰি আৰু যাওঁ। আজি আৰু ভাত আনিব পৰা হৈছোঁ নে, এতিয়া মায়ে যোগাৰ কৰিয়ে আছে, মাৰ লগত মিলি ভাত চাত বনাম। আৰু আজি মানে ৰাতিপুৱা যি দৌৰা দৌৰি হৈছিল ভাবিছিলোঁ ভিডিঅ' বনাম, কিন্তু এই কিবা এটা কাৰণত বহুত দৌৰা দৌৰি হ'ল। আপোনালোকক বাৰু দেখাই আছে কিবা দৌৰা দৌৰি হৈছে, ভিডিঅ'টোত মই এড কৰি দিম, সেইটো ভিডিঅ' এটা বনাই থৈ দিছিলোঁ। ভালকৈ ভিডিঅ' বনাব নোৱাৰিলোঁ, জাষ্ট কিহৰ কাৰণে আজি ইমান বেছি দৌৰা দৌৰি হ'ল সেইখিনি দেখাবৰ কাৰণে কিবা এটা ভিডিঅ' বনাই থৈছোঁ আপোনালোকক। আগলৈকে দেখাই আছে, চাই থাকিব ভিডিঅ'টো। এইটো হৈছে মানে আমাৰ পুখুৰী, আমাৰ ইয়াতে ঘৰত নাই পুখুৰীটো, আমাৰ মাটি অলপ আছে বুলি আপোনালোকৰ আগৰ ভিডিঅ'ত জনাইছোঁৱে। স্কুলৰ পিছফালে আমাৰ ওদালগুৰি স্কুলখনৰ পিছফালে আমাৰ মাটি আছে, তাতে পুখুৰীটো আছে আমাৰ। আজি মানে পুখুৰীত মাছ মাৰিছিল, আগতে এদিন বেচিছিল মাছ আৰু আজি বেচিছে, সেইকাৰণে ভাবিলোঁ ময়ো যাওঁ চাব। গৈ কিনে অকণমান ভিডিঅ' বনাই থৈছোঁ। পথাৰত বিয়াৰ আগতে গৈছিলোঁ এদিন, তেওঁৰ লগতে মাছ জীয়াব আমি, তেওঁ আৰু মই মাছ কিনি কিনে পুখুৰীত দিব গৈছিলোঁ। বৰ ইচ্ছা কৰি পুখুৰীটো খান্দিছিল মানুহজনে, বৰ ইচ্ছা আছিল মাছ পুৰিব, তাতে ঘৰ এটা বনাই কিনে থাকিব, এনেকৈ বহুত কিবা কিবি ভাবিছিল, মোৰ আগত কৈ থকা আছিল। সেইবোৰ মাছ চব ৰূপচন্দা মাছ আজি পথাৰত গ'লোঁ আৰু বহুত মানে দুই বছৰে হ'ল, দুই বছৰৰ পিছত বিয়াৰ আগতে গৈছিলোঁ যিহেতু তেওঁৰ লগত, তাৰপিছত আৰু যোৱাই নাছিলোঁ পথাৰত। আজি দেউতা, তাৰপিছত বোন, মই, দেৱৰজন আৰু মোৰ দেউতাও এনেকৈ গোটেইকেইটা গ'লোঁ। বেছি মাছ নাই, তেওঁ থাকোঁতে তেওঁতো বহুত মাছ দিয়া আছিল, এইবাৰো দিছিল, এই আগতে এদিন বেচিলে, সেইকাৰণে এতিয়া আৰু ইমান বেছি অহা নাই, আৰু পানীও আছে অলপ, সেয়ে বেছি নাহিলে। তথাপিও গ'লোঁ আৰু পথাৰখনত। আজি পিছে পথাৰত গৈ কিনে ভাবিছিলোঁ মনটো বেয়া নকৰোঁ, কিন্তু নাই, নোৱাৰিলোঁ, চকু পানী ৰখাব নোৱাৰিলোঁ, কান্দিছোঁ মই। দেউতাহঁতে গম নাপালে, দেউতাহঁতে গম নোপোৱাকৈ চকু পানীবোৰ মুচিছোঁ। এই গৰুটো যে দেখিছে, গৰুটোৰ পিছফালে সেয়া চাওকচোন মাথা আছে, সেইখিনিতে তেওঁ খৰি দিছিল, মানে তেওঁ ভাল পোৱা আছিল যে পথাৰ, সেইখিনি তেওঁক কথাখিনিয়ে ঠাই দিলে, বহুত বেছি বেয়া লাগিছিল, কিন্তু কি কৰিম আৰু মোৰো ভাগ্যখন বেয়া। এতিয়া মানে কি বুলি কওঁ আৰু, তেওঁ এই পথাৰখন বহুত ভাল পাইছিল, সেইকাৰণে পথাৰতে থৈ দিছে আৰু তেওঁ য'তে আছে ভালে কুশলে থাকক সদায়, সেয়ে বিচাৰোঁ আৰু মই প্ৰত্যেকটো জন্মত যাতে তেওঁকে পাওঁ, সেইটোৱে বিচাৰোঁ আৰু। লাজ পাইছে মই ফটো উঠাই, হে কম লাজ নাই। এয়া কোনো খোৱাবৰ কাৰণে চেৰেলেক মানে মোৰ এইফালে ক্লাছত যাব বহুত দেৰি হৈছিল, কি কৰোঁ
সেইখিনি চেৰেলেকখিনি তাক জলদি জলদি খোৱাবৰ কাৰণে মই এইখিনি আজি গাখীৰ নিদিলোঁ, পানীৰে মিক্স কৰিলোঁ। মোৰ মানে ৰাতিপুৱা দৌৰা দৌৰিৰ লগা কাৰণ এইখিনিয়ে আপোনালোকক দেখালোঁ। মই মানে গুণে আজি মই যাওঁতে কান্দি আছিলোঁ, আপোনালোকক কৈছোঁৱে, তাৰ বাবে চকলেট লৈ আহিছোঁ দুটা, উঠিলে দিম। এয়া ভাল পাই কিটকেট খাই কিনে সেইকাৰণে এই দুটা লৈ আনিছোঁ, তাৰ বাবে তাক দিম। উঠিলে এই দুটা লৈছোঁ। এয়া হৈছে বগা খাৰু, পাত হৈছে শংকৰ খাৰু জগন্নাথৰ পৰা। সেইদিনা যে আপোনালোকক কৈছিলোঁ আমাৰ জেঠাই এজন জগন্নাথ গৈছে, জেঠাই আনিছিল, এনেকৈ মোকো এযোৰ দিছে, কিন্তু পিন্ধি আছে একদম কি ডাঙৰ। আৰু আপোনালোকক কি কৰোঁ কি নকৰোঁ আগলৈকে ভিডিঅ'টো সকলোখিনি দেখাই থাকিম, আপোনালোকে চাই থাকিব। এয়া আমাৰ মায়ে যোগাৰ কৰিছে, এইবোৰ আলু কাটিছে, এইফালে ফুলকবি বইল দিছে, মাছৰ খানা। সেইটো প্ৰাঞ্জল ভাইটি দৌৰি আহিলে, মই ক্লাছৰ পৰা আহিলোঁ, বায়েক আহিছোঁ না, একদম ভায়েকে পিছে পিছে দৌৰি দিছে একদম। সেইটো আমাৰ বিজি মানুহ। এয়া মোৰ জালটো টোপনিৰ পৰা উঠিলে, এয়া চকলেট ল'লে হাতত, ঠিক চাক আনিছিল, মোৰ বেয়া লাগিছিল, কিন্তু মাত দিলোঁ, দিয়াৰ লগে লগে উঠি আহিল। মই আঞ্জা বনাই থকাৰ কাৰণে মায়ে চাহ বনাই আছিল, বনাই কিনে মাহঁতে খালে, মই আৰু চাহ মানে গৰমে গৰমে খাব নোৱাৰোঁ, ঠাণ্ডা কৰি কিনেহে খাই আছোঁ এতিয়া চাহখিনি। এয়া মায়ে ফুলকবি আৰু আলু বইল দিছিল, সেয়া ভাজি আছোঁ। মই ভাবিছিলোঁ আঞ্জা বনাব, কিন্তু নাই, ভাজিয়ে বনাব দিলে। এয়া হৈছে পুখুৰীৰ মাছ, মানে খাবৰ কাৰণে আনিছিল এটা নে দুটা, সেইখিনি গোটেইখিনি ভাজা নাই বাৰু। এয়া অকণমান আমাক এতিয়া তাকে বহাই দিছোঁ, মানে টাইম নাই এতিয়া, যিহেতু মই ক্লাছৰ পৰা আহি কিনে দেৰিও হ'ল, এইভাগে পাব খোৱাব লাগিব, এনেকৈ গধূলি ভাজিম বুলি, সেইকাৰণে এতিয়া নাভাজিলোঁ। আমাক আটাকে আৰু এক পিচকৈ দিছোঁ, সেইখিনি ভাজিলে কিনে আঞ্জা বহাম আৰু মই। মোৰ দেৱৰজনে বোলে আজি আলুৰ আঞ্জা খায়, সেইকাৰণে আলু দি বনাই আছোঁ মাছ। এয়া মোৰ আঞ্জা হৈ গ'ল, আলুৰ আঞ্জাখন ইয়াতে থৈছোঁ। তাৰপিছত আৰু এখন বনাইছিলোঁ ন ভাজি, এয়া হৈছে ফুলকবি আৰু আলু ভাজি, দুখন আঞ্জাতে ধনিয়া চনিয়া দিছোঁ বঢ়িয়াকৈ, ঘৰৰ ধনিয়া। এয়া এতিয়া খোৱাহে কথা, আৰু ভাত খাব বহিছোঁ। এইটো মোৰ জানটো হৈ থাকিল, গা পা ধুৱাই কিনে তাক বাপৰে সেইপৰা 3টা নাবাজাৰ পৰা টোপনি আনিবলৈ চেষ্টা কৰিছোঁ, যাই যাই 4:30 তাৰ টোপনি আহিল, বাপৰে আজি মানে ধুৰ বদমাছ হৈছে এতিয়া, টোপনি চোপনি একো নামাৰে। খুৱাই থৈছোঁ, আঁঠুৱা চাঠুৱা এটা আনি দিছোঁ মই, মোৰ মানে এতিয়া অলপ কাম আছে ওপৰত, কাপোৰ আনিব যাব আছে, কাপোৰ চাপোৰ আনিলোঁ, তাৰপিছত বাকী আপোনালোকক যিখিনি পাৰোঁ আপোনালোকক দেখাই থাকিম সকলোখিনি। এয়া মই আহিলোঁ মানে কাপোৰ নিবৰ ওপৰত, ইয়াতে বগৰীও মেলি দিয়া আছে, দুটামান বগৰীও খাইছোঁ, আজি এটাও বগৰী খোৱা নাই ৰাতিপুৱাৰ পৰা। এইকেইটা লৈ লৈছোঁ, এতিয়া ৰুমত যাই কিনে বহি বহি খাম। কাপোৰখিনি লৈ লওঁ বাৰু আপোনালোকক দেখাই আছোঁ, পিছলৈ আৰু যিখিনি পাৰোঁ আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো। কাপোৰ চাপোৰ লৈ ৰুমত আহিলোঁ, এতিয়া কাপোৰবোৰ অলপ দেৰিকৈ চাপিম, ফাৰ্ষ্ট ঘৰটো ঝাৰু দিলোঁ, গধূলি হ'বৰে হ'ল। আজিকালি মোৰ মানে কি হৈছে, ৰাতিপুৱা উঠি কিনে দৌৰা দৌৰি লাগে, মই ক্লাছত যাবৰ হৈছে, যিমানে সোনকালে যাব পাৰোঁ নিজৰ কাৰণে ভাল, কাৰণ সোনকালে যদি 10টাত যাব পাৰোঁ, 12টালৈকে 2 ঘণ্টা কৰিব পাওঁ ক্লাছ, যদি দেৰি হয় মই তেনেতো 12টাৰ আগত আহোঁৱে, কাৰণ ভাত বনাব কিবা কিবি এনেকৈ এটা কামবোৰ থাকে ন, সেইকাৰণে এতিয়া মানে ৰাতিপুৱা যদি দৌৰাৰ কেতিয়াবা মানে ঘৰটো সাৰিব টাইমে নহয় মোৰ, এনেকুৱা হৈছে, আজি কিবা মাতটো কিবা বেলেগ টাইপ হৈছে, অলপ কিবা হ'ল গম নাপাওঁ, কাহ হ'ব চাগে, কিবা অলপ মাতটো বুজি বুজি অহাৰ দৰে হৈ আছে। বাৰু এতিয়া মই ঘৰটো ঝাৰু দি লওঁ, আপোনালোকক বাৰু দেখাইছোঁ। মই ভাবিছিলোঁ ঘৰটো সাৰি লৈ কিনে তাক উঠাম, পিছত এয়া ঘৰ আধা সাৰা হৈ থাকিলে, এইফালে উঠিলে মোৰ আহা যা ভাবে ৰ'দ আহা।
কান্দা লাগে নাকি? মোৰ দেউতাই তাক পাপন বুলি মাতে। মানটো মই জানটো পিছে পিঠুনকে পিন্ধিলে তাৰ আইতাকৰ লগত ফুৰিব যাব না, ফুজা বাবাৰ লগত যাওঁ, পাতাকে যাওঁ। সবতে জাপি জাপি থৈ দিছো কাপোৰবোৰ, মানে ৰুম হিচাপত বস্তু বহুত বেছি আছে, মানে মোৰ বস্তু হিচাপত ৰুমটো অলপ বেছি আৰু ডাঙৰ লাগিছিল, কিন্তু পিছত ওপৰত গলে বাৰু হব, ভাগে ভাগে থব পাৰিম বস্তুবোৰ। এতিয়া বাৰু ভৰি চৰি ধুই লওঁ, ভৰি হাত ধুই লৈ কিনে আপোনালোকক আৰু আগলৈ যি কৰোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম। ফাৰ্ষ্ট মই ভৰি হাত ধুই আহোঁ। এতিয়া মানে মোৰ দিনটোৰ লুক গ'ল, এয়া সন্ধিয়াৰ লুক, মানে বেণ্ডেজ গাঁঠি থলোঁ চুলি তুলি। বেণ্ডেজ গাঁঠি থ'লে আৰু বেছি য'ত নালাগে, এয়াই আৰু মুখ হাত ধুই আহিলোঁ। আহি কিনে মোৰ চোৰ ফোনে আহিলে, বেণ্ডেজ গাঁঠি থৈ দিলোঁ, সেইবোৰ খুলিলোঁ, দিনত অলপ ক্লিপ মাৰিছিলোঁ কিবা কিবি। বাৰু এতিয়া ওলাই যাওঁ। যাই কিনে ফাৰ্ষ্ট মই এটা টেবলেট খাই লওঁ মূৰৰ বিষয়ে। মই আপোনালোকক কৈছোঁৱে আগতে যে মোৰ মূৰ বিষাই আছে, ভাবিছিলোঁ টেবলেট নাখাওঁ কিন্তু নাখালে নহ'ব। এতিয়া যাই কিনে ফাৰ্ষ্ট টেবলেট এটা খাই লওঁ, তাৰপিছত কি কৰোঁ কি নকৰোঁ আপোনালোকক এতিয়া খাই আছোঁ। এইবোৰ দিনৰ বাকী থকা মাছবোৰ মানে দিনত আমাৰ গোটেইকেইটাকে আটাকে ভাজিছিলোঁ, বাকীবোৰ আছিলে সেইবোৰ এতিয়া বঢ়িয়াকৈ ভাজি আছোঁ জোৰ মূৰত বহি বহি সন্ধিয়া টাইমত, কাৰণ দিনত দৌৰা দৌৰি হ'ব বুলি নাভাজিলোঁ। এতিয়া আৰু লাহে লাহে ভাজি থাকিম, যেতিয়া হয় হ'ব আৰু, ৰাতি খাব পালে হ'ল। মাছ ভজা হৈ গ'ল, এতিয়া গুণ আৰু মই ইয়াতে পাকঘৰত আছোঁ জোৰ ওচৰত বহি, মানে গুণক খোৱালেও খিচিৰি খোৱালেও, খাই লৈ কিনে এতিয়া আছোঁ মোৰ গুণটোৰ। আৰু লাহেকৈ টোপনি লাগিবই না, মোৰ গুণে মেকুৰী দেখা পাইছে তাকে চাই আছে, ভয় কৰে মেকুৰী। দিনত হ'লে একো বস্তুকে ভয় নকৰে, কিন্তু আৰু আন্ধাৰ হ'লে আৰু মেকুৰীকো ভয় লাগে, কুকুৰকো ভয় লাগে, মানুহকো ভয় লাগে না। হাই দিয়া কোৱা, হাই, হাঁহি দিছ আৰু হাই কোৱা, হাই, চুম এটা দিয়া, চুম এটা দিয়া, এতিয়া গুণক ৰুমত লৈ যাম, আমাৰ গুণে হাম দিব, কি দিব, পৰিব পাৰবা, কত কাপোৰত ভৰি উঠাই দিছ, তাতে খুজি দিয়া নেকি, কি কৰবা, দেউতাই মাটি কাটি আছে আজি, মানে মাটি দিছে অলপ ৰাস্তাত, সেয়া ঠিক ঠাক কৰি দিনত টাইম নাপাইছে, থবলৈ আনিছো বিচনাত। তাই গাইছে, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব, আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ এতিয়া ইমানখিনিয়ে, বাই বাই, আপোনালোকে ভালে কুশলে থাকক, সুস্থ হ'বলৈ থাকক।